নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ চানি খান চেনেললৈ। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি আপোনালোকে এই ভিডিঅ'টো এটা লাইক কৰা নাই, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ জগতৰ ভিডিঅ'সমূহ পাই থাকিবলৈ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰিব। মই যেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ মই আপোনালোকৰ প্ৰভাইড কৰিম তেতিয়া আপোনালোকে সকলোকে ফাৰ্ষ্টত ন'টিফিকেশ্যনসমূহ পাই থাকিব। তো আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ চানি খান চেনেললৈ। তো বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে আকৌ এটা ৰিকুৱাৰমেণ্ট লৈ আহিছোঁ। এই ৰিকুৱাৰমেণ্টটো আহিছে BECIL ফাইলৰ পৰা আহিছে ৰিকুৱাৰমেণ্টটো। তো এটা লিখিছে, আপোনালোকে ভালকৈ চাই লওক, BECIL ৰিকুৱাৰমেণ্ট 2019। টোটেল 3000টা পদ খালী হৈছে আৰু আপোনালোকে এপ্লাই কৰিব লাগিব অনলাইন যোগে। পোষ্টকেইটাৰ নাম হৈছে স্কিল এণ্ড আনস্কিল মেনু পাৱাৰ আৰু আদাৰ পোষ্ট কেইটামানো খালী হৈছে। তো বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই ৰিক্ৰুইটমেণ্টটো এপ্লাই কৰিব বুলি ভাবিছে তেনেহ'লে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান হ'ব লাগিব, আপোনালোকৰ বয়স কিমান হ'ব লাগিব, কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে অনলাইন যোগে এপ্লাই কৰিব পাৰিব, গোটেইখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমে ষ্টেপ বাই ষ্টেপ জনাম। তো ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকক। বন্ধু বান্ধৱীসকল, প্ৰথমতে এটা লিখিছে, প্ৰথম বস্তুৰ নাম হৈছে স্কিল মেনু পাৱাৰ। টোটেল 1500টা পদ খালী হৈছে, অৰ্থাৎ 1500টা পদ টোটেল খালী হৈছে। কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ স্কিল মেনু পাৱাৰ ITI চাৰ্টিফিকেট থাকিব লাগিব ইলেক্ট্ৰিকেল ট্ৰেডত আৰু ওৱাৰমেন এজ ৰিকগনাইজ বাই NCVT বা SCVT। ITIৰ যোনটো NCVT বা SCVT আছে, বিভাগ আছে দুটা, NCVT আৰু SCVT, যিকোনো ভিতৰত এই দুটা যিকোনো বিভাগৰ ভিতৰত আপোনালোকৰ ITI ট্ৰেডত চাৰ্টিফিকেট থাকিব লাগিব, তেতিয়া আপোনালোকে যোনটো স্কিল মেনু পাৱাৰ এইটো ৰিকুৱাৰমেণ্ট হয় 1 নম্বৰ পোষ্ট, সেইটো আপোনালোকে এপ্লাই কৰিব পাৰিব, ঠিক আছে। তাৰপিছতে ডিগ্ৰী ডিপ্ল'মা লাগিব আপোনালোকৰ, ইয়াতে উল্লেখ কৰিছে। 2 নম্বৰ বস্তুৰ নাম হৈছে আনস্কিল মেনু পাৱাৰ। টোটেল 1500টা পোষ্ট খালী হৈছে ইয়াতো আৰু কোৱালিফিকেশ্যন বিচাৰিছে অনলি 8 পাছ। আপোনালোকে অনলি 8 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু এক্সপিৰিয়েঞ্চ লাগিব আপোনালোকৰ, এক্সপিৰিয়েঞ্চ বিচাৰিছে ইলেক্ট্ৰিকেল ছিষ্টেমত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এইকেইটা পোষ্টে খালী হৈছে, টোটেল 3000 পোষ্ট খালী হৈছে বন্ধু বান্ধৱীসকল। আৰু এপ্লিকেশ্যন ফিজটো ইয়াত দিছে, এপ্লিকেশ্যন ফিজ হৈছে আপোনালোকৰ 500 টকা, ফৰ জেনেৰেল OBC কেণ্ডিডেটৰ কাৰণে 250 টকা, SC ST PWD কেণ্ডিডেটছৰ বাবে 250 টকা, আৰু 500 টকা হৈছে জেনেৰেল আৰু OBC কেণ্ডিডেটসকলৰ বাবে, আৰু SC ST PWD কাৰণে 250 টকা। আৰু ইয়াতে নেম অফ পোষ্টসমূহৰ নাম দিয়া আছে, স্কিল মেনৰ কাৰণে 1500টা পোষ্ট খালী হৈছে, আনস্কিল মেনু পাৱাৰ কাৰণে 1500টা, টোটেল 3000টা পদ খালী হৈছে। চেলাৰিটো আপোনালোকক মই কোৱা নাই, যোনটো স্কিল মেনু পাৱাৰ পোষ্ট হয় সেইটো কাৰণে আপোনালোকক মাহিলী দৰমহা দিয়া হ'ব 9381.06 টকা, আৰু আনস্কিল মেনু পাৱাৰ কাৰণে আপোনালোকক মাহিলী দৰমহা দিয়া হ'ব 7613.42 টকা। 8 পাছৰ হয় সেইটো কাৰণে চেলাৰিটো অলপ কম লেভেলৰ, তো সেইটো কাৰণে আপোনালোকে যদি এপ্লাই কৰিব বুলি ভাবিছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে যদি কোৱালিফিকেশ্যন মিলিছে। তাৰপাছতে ইয়াতে আপোনালোকৰ ডেটসমূহ দিয়া আছে, ষ্টাৰ্টিং ডেট ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন, আপোনালোকে অনলাইন যোগে কৰিব লাগিব। 6 ছেপ্টেম্বৰৰ পৰা অনলাইন চলি আছে, আপোনালোকে 6 ছেপ্টেম্বৰৰ পৰা অনলাইন যোগে এপ্লাই কৰিব, অৰ্থাৎ আজিৰ পৰা আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব। লাষ্ট ডেট হৈছে আপোনালোকৰ 16 ছেপ্টেম্বৰ। তো বেছি দিন নাই বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এপ্লাই কৰিবলৈ ভাবিছে অতি সোনকালে এপ্লাই কৰক। আৰু বন্ধু বান্ধৱীসকল, ইয়াৰ যোনখন অফিচিয়েল ন'টিফিকেশ্যন হয় অৰ্থাৎ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয়, আপোনালোকে ডাউনলোড কৰিবলৈ হ'লে ডেছক্ৰিপশ্যনত লিংক পাই যাব। এইখনে হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, ইয়াতে গোটেইখিনি দিয়া আছে। ইয়াতে দিছে ভেকেঞ্চি ন'টিচ, ডেট অফ অপেনিং, মই আপোনালোকক ডেটখিনি ক'লোঁ, ডেটসমূহ অনলাইন ৰেজিষ্ট্ৰেশ্যন আপোনালোকে কৰিব লাগিব এই লিংকটোত www.becilsjobs.com। মই আপোনালোকক দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব পাৰিব অনলাইন যোগে নিজৰ মোবাইলতে। এইকেইটা হৈছে পোষ্টসমূহ, মই অলৰেডি ক'লোৱে পোষ্টসমূহৰ বিষয়ে, ইয়াতে গোটেইখিনি ষ্টেপ বাই ষ্টেপ দিয়া আছে, আপোনালোকে ভালকৈ চাই ল'ব। আৰু বন্ধু বান্ধৱীসকল, এতিয়া মই আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে অনলাইন যোগে এপ্লাই কৰিব পাৰিব। মোবাইলটো ৰ'টেশ্যন কৰি ল'ব, অৰ্থাৎ মোবাইলটো বেকআপ কৰি এহতীয়া কৰি ল'ব। তাৰপিছত আপোনালোকে তলত যোনটো ডেছক্ৰিপশ্যন আছে, ডেছক্ৰিপশ্যনত গৈ আপোনালোকে লিংকটোত ক্লিক কৰি দিব এপ্লাই অনলাইন বুলি। ক্লিক কৰাৰ পাছতে আপোনালোকৰ সন্মুখত এনেকুৱাখন ইণ্টাৰফেচ খোল খাব, ইয়াতে পোষ্টসমূহৰ নাম দিয়া আছে। এতিয়া ধৰি লওক আপোনালোকে 3 নম্বৰ পোষ্টটো এপ্লাই কৰিবলৈ হৈছে, BECIL আনস্কিল যোনটো মেনু পাৱাৰ পোষ্ট হয়, এইটো যদি কোৱালিফিকেশ্যন মিলিছে এইটো আপোনালোকক মই এপ্লাই কৰি দেখুৱাই দিছোঁ। ইয়াতে ছাইডতে দিয়া আছে এপ্লাই বুলি, আপোনালোকে এপ্লাইত ধুনীয়াকৈ ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপোনালোকৰ সন্মুখত এনেকুৱাখন ইণ্টাৰফেচ খোল খাব, তাৰপিছত তলতে আহি গৈছে আপোনালোকৰ আনস্কিল মেনু পাৱাৰ স্পেচিফিকেশ্যন, ইয়াতে পোষ্টটো নাম দিয়া আছে,
কণ্টেকচুৱেলৰ পোষ্ট হয় সেইটো কাৰণে ইয়াত কণ্টেকচুৱেল দিছে। আৰু ফাৰ্ষ্ট নেম ইয়াত দিব লাগিব যোনজন কেণ্ডিডেটছে, অৰ্থাৎ যোনজন ষ্টুডেণ্টে এপ্লাই কৰিব ইয়াতে নামটো দিব। ধৰি লওক মই এপ্লাই কৰিম, মোৰ নামটো দি দিছোঁ ছানি খান। তাৰপিছত মিডল নেম দিব, লাষ্ট নেম দিব আপোনালোকে, যদি ল'ৰা হয় মেইলত দিব, যদি ফিমেল হয় তেনেহ'লে ফিমেলত দিব, যদি ছোৱালী হয় ফিমেলত দিব, যদি ল'ৰা হয় মেইলত দিব। তাৰপিছত ইমেইল আইডি দিব লাগিব, ইমেইল আইডি টু দিব লাগিব। আধাৰ কাৰ্ড আপোনালোকৰ থাকিব লাগিব, আধাৰ কাৰ্ড যদি নাই পান কাৰ্ড দিলে হ'ব। নাম্বাৰটো ভৰাব, ডেট অফ বাৰ্থ দিব, মেৰিটেল ষ্টেটাছ দিব, কাৰেণ্ট এইজটো দিব, আপোনালোকৰ বয়স কিমান হৈছে এইজ কেলকুলেটাৰত উলিয়াই ল'ব। কেটেগৰী দিব, জেনেৰেল নে অ' বি চি নে এছ চি এছ টি নে পি এইচ ভৰাই দিব। যদি জেনেৰেল হয় জেনেৰেলত ক্লিক কৰিব, যদি অ' বি চি অ' বি চিত দিব, এনেকৈ ভৰাই দিব। তাৰপিছত নেচনেলিটিটো দিব, নেচনেলিটি হৈছে ইণ্ডিয়া, ইণ্ডিয়া দিব। ৰিজিনিয়েল দিব আপোনালোকে, মোবাইল নাম্বাৰ, মোবাইল নাম্বাৰ টু, ফাদাৰ্ছ নেম, ফাদাৰ কণ্টেক্ট নং, পাৰ্ফেক্ট লোকেশ্যন, পাৰ্ফেক্ট লোকেশ্যন টু, পাৰ্ফেক্ট লোকেশ্যন থ্ৰী, কাৰেণ্ট জব লোকেশ্যন, তাৰপিছত কাৰেণ্ট ৰেছপণ্ডেণ্টছ এড্ৰেছটো দিব, কাৰেণ্ট ৰেছপণ্ডেণ্ট এড্ৰেছটো ইয়াতো দিব। তাৰপিছত ইয়াত দিব ষ্টেট, ষ্টেট কি হয় আপোনালোকে দি দিব, আসাম। তাৰপিছত চিটি দিব, ইয়াতে চিটি কি হয়, ইয়াতে বহুতসমূহ চিটি দিয়া আছে, চিটিসমূহ আপোনালোকে দি দিব, ঠিক আছে। পিনক'ড দিব আপোনালোকে, পাৰ্মানেণ্ট এড্ৰেছটো দিব, ষ্টেট দিব, চিটি দিব, পিনক'ড দিব, দি আপোনালোকে নেক্সটত ক্লিক কৰিব। তাৰপিছত আৰু এখন ফৰ্ম আহিব, আপোনালোকে ধুনীয়াকৈ ফিল আপ কৰিব পাৰিব, বহুত ইষ্টি যি ষ্টেপ হয় বন্ধু বান্ধৱীসকল। তো এনেকৈ আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব। তো এতিয়া মই এপ্লাই নকৰোঁ, সেইটো কাৰণে মই আপোনালোকক দেখুৱাই দিব নোৱাৰিম। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত এইখিনি ইনফৰ্মেশ্যন আছিলে। কিবা যদি বুজিব নাই, কিবা প্ৰব্লেম হৈছে এপ্লাই কৰোঁতে, তলত কমেণ্ট কৰি জনাব, নিশ্চয় ৰিপ্লাই দিম। তো আজিলৈ ইমানখিনি ইনফৰ্মেশ্যন আছিলে। যদি ভিডিঅ'টোৰ পৰা অলপ হ'লে হেল্পফুল, তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ জব আপডেট ভিডিঅ'সমূহ পাই থাকিবলৈ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি চাইডত থকা ঘণ্টিটো প্ৰেছ কৰিব। তো আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় ভাৰত, বন্দে মাতৰম।